हे कृष्ण प्रांत ভক্তানন্দ স্বামী গুরুজনে ভকতৰ সুদীক্ষাগৰ কীৰ্তন বহাতে ৰাখিলে আজি তেখেতৰ শৰণীয়া ভজনীয়া সকলোকে হিতাভিত কৰি কৰ্ম কৰিবৰ কাৰণে সৰ্বজনে আপোনালোকৰ শৰণ মাত্ৰক জাননী কৰাহে হৈছে। ভাল ক্ৰিয়ামকৰ পালন কৰি কিনে আপোনাক সবে শ্রী শ্রী মহাপুরুষ আদ্য ভক্তানন্দ গুরুর আজি এই সকলকে চুয়া বলে চুয়া মানে তেনেকুৱা চুয়ারে নহয় সেৱকীৰ মানে সকলৰ ব্রত ভাঙিবৰ কাৰণে আৰু লগতে আমাৰ ভগবানন্দ গুরুর স্মৃতি ঈশ্বৰ সাক্ষাৎ ঈশ্বৰ ভগবন্ত তেওঁ ভাজ্যা তেখেতো ইয়াতে এই সমাধি স্থানতে আছে। আমি সকলোৱে দুইজনা গুৰুজনাৰ আৰু তেখেতৰ আইকো আমি জাননী কৰা হৈছে আৰু ভক্তানন্দ গুৰুটো আমি জাননী কৰা হৈছে। তেখেতৰ তিথিভাগ পালন কৰিবৰ কাৰণে শৰণীয়া ভজনীয়া যিজন এটা আছে সমবেত হৈ তেওঁৰ চৰণত আমি জাননী কৰা হৈছে। আৰু আমাৰ মাজত গোটেই এজনহে আছোঁ, দুজনে আছে, দুজনে সকলো কৰ্ম কৰিব পৰা নহয়। তাৰ বাবে গুৰুৰ ওচৰত আমি পৰামৰ্শ লৈ আহিছোঁ। মই তেখেতে কৈছে যে আপোনালোকৰ ভজনীয়া শৰণীয়া যিজনে আছে সমস্তজনে এটা গুৰুৰ কাৰণে আগলৈ মূল্য সহজেই আগবঢ়াই তেওঁৰ চৰণলৈ মানে আপোনালোকে জাননী কৰিলেই সকলো কৰ্ম আপোনালোকে কৰিব পাৰিব। এতিয়া আপোনাৰ খবৰ জনাইছে, এতিয়া সকলো কৰ্ম আপোনালোকক শুদ্ধ হিচাপে কৰিব লাগিব আৰু তেৰাইও আমাক আশীৰ্বাদ প্ৰদান কৰিব লাগিব আৰু গুৰুজনাইও আমাক আশীৰ্বাদ প্ৰদান কৰিব লাগিব, তেতিয়াহে আমাৰ কৰ্ম সিদ্ধি কৰিব পৰা হ'ব। ইয়াত মহাপুৰুষৰ বাক্যত কৈছে বোলে যাৰ কৃপা পায়া মোকো পৰম বা চাল হৈয়া পুঙু আচল হয়া পৰ্বত হেনয় পৰমানন্দ কৃষ্ণৰ চৰণ সদামনে হৈয়া বনালী সকলোজনে অৱনতভাৱে সেৱা সৎকাৰ জনাই তেৰাৰ চৰণলৈ গ্ৰহণ কৰা হৈছে। ইয়াত সৰু মেলোতে দিনে বাৰে তিথিয়ে নক্ষত্ৰে যদি কিবা এটা বহা পিছলে আছিলে তাৰা নিজকে প্ৰসন্ন হৈ সকলো আইসকল আৰু ভক্তবৃন্দসকলৰ ভজনীয়া যিজনে আছে সকলোৰ প্ৰতি প্ৰসন্ন হৈ তাৰাই মনোবাঞ্ছা পূৰ্ণ কৰি আপোনাৰ সৰ্বভাগ সকলোকে কৰি যাবৰ কাৰণে আপুনি আৰু সহায় সহানুভূতি আশীৰ্বাদ প্ৰদান কৰিব লাগে বুলি আপোনাৰ চৰণত দুয়োজনৰ লগতে আই লগা আৰু আপোনালোকক এই সেৱা প্ৰাৰ্থনা জনাইছে। ইয়াত সৰু মেলোতে দিনে বাৰে তিথিয়ে নক্ষত্ৰে অনেকখিনি বহা পিছলে হ'ব পাৰে হ'বতো সমালোচনা কৰি যাওঁ তাৰাই পূজা নুসুপত্ৰ দিয়া কোনো অপায় মঙ্গল হোৱাকে তাৰাই ৰাখিব লাগে বুলি সেইটো চৰণত জাননী কৈছে। আৰু ৰাম বোলাত যাবই নেকি? অঁ ৰাম বোলা ভাল হ'ব। অঁ অঁ ভাল সমূহ বাবু পাইকা জাননী কৰাহে হৈছে। দিয়া বাক্য দিয়া হা গুৰু শিষ্য ন্যায় ধৰ্ম ৰক্ষা কৰি আজি এই আছে সমূহ অৱস্থা আজ্ঞ কৰিছে আপুনি নিয়ম নীতিমতে দিয়াতে জানান দিয়া শুনাই দিছা মহা
আজি দুইজন বলি আৰু আপোনাৰ খবৰ ওচৰত আজ্ঞা বিচাৰা হৈছে তাৰা নিষ্ঠাই প্ৰাণী ভক্তৰ সমত স্থাপনা কৰা ভাল এইটো আপোনালোকৰ উত্তম দানে হৈছে তাৰা নিজ জেগাত টিকি হৈ আছে আপোনালোক আকৌ তাৰাক এই ভকতৰ সমলৈ আনিবৰ কাৰণে আজ্ঞা বিচাৰিছে সমুবাবকৰ আছে সমুবাবক আজ্ঞা কৰিছে আপোনালোকে নিয়ম নীতি মতে তাৰাক এই ভকতৰ সমলৈ আনিবৰ কাৰণে বাধ্য মহাপুৰুষৰ বাক্য কৈছে বোলে শুনিও ক ভগৱানৰ ঈশ্বৰৰ বচন ভক্ত প্ৰাণ বৈষ্ণৱক অপ্ৰণ নকৰা দৈব্য ঈশ্বৰে নকৰে গ্ৰহণ কিবা দৈব সংগ্ৰহ কৰোঁতে ঘটিছিল ইয়াত কিছু ছিদ্ৰ তাকো ক্ষমা ক্ষমী কৰিব সাক্ষাৎ পূৰ্ণ কৃষ্ণ ভগৱন্ত আকৌ বাইকতে কৈছে বোলে যাহাৰ শকতি যিমান পাৰয় হৰি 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 ভকতিকা আদৰ মাত্ৰ কৰয় আতহন্তে দুখ কিঞ্চিতো নাহিকে হৰি হৰি হৰিয়েই গুণেশে বিস্তৰ বুলি শাস্ত্ৰত কয় আপোনাৰ সবে যি পাৰিলে সমস্ত দ্ৰব্য সংগ্ৰহ কৰি আহি মহাপুৰুষ শ্ৰী শ্ৰী ভক্তানন্দ গুৰুৰ ওচৰত আপোনালোকে শৰাইখন অৰ্পণ কৰিছে আৰু তাৰ সাক্ষাৎ প্ৰকাশ ভাগৱত সাক্ষাৎ প্ৰকাশ হৈ আছে আৰু তাৰ সব বৈষ্ণৱপ্ৰাণ ভক্তসমূহ সাক্ষাৎ প্ৰকাশ হৈ আছে ইয়াত গোটাওঁতে পিতাওঁতে যদি কিবাকিবি দোষা দেখি হৈছে তাৰা নিজ গুণে প্ৰসন্ন হৈ মনৰ বাঞ্ছা পূৰ্ণ কৰি সকলোজনৰ প্ৰতি প্ৰসন্ন হৈ তেৰাই নিজ গুণে এই শৰাই শৰাইভাগ গ্ৰহণ কৰি ল'ব লাগে আমি সমূহ বাবু সবে সেইটো চৰণলৈ আৰু জানি ল'ব লাগে বাবু গুৰু প্ৰকাশ হৈ আছে আৰু মহাপুৰুষ বিৰচিত ভক্তিমংগলৰ উৎসাৰ প্ৰকাশ হৈ আছে আৰু ভকত বৈষ্ণৱো প্ৰকাশ হৈ আছে আমি তিনিজনে আপোনাৰ খবৰ দেহ গোৱা ফালিবৰ কাৰণে আপোনাৰ খবৰ ওচৰত আজ্ঞা বিচৰা হৈছে আৰু এওঁৰ চাহকণ বিহা কৰিবৰ কাৰণে আপোনাৰ খবৰ ওচৰত আজ্ঞা বিচৰাহে হৈছে ভাল এইটো আপোনালোকৰ উত্তম দানি হৈছে
এই মহান ধর্মস্থলী জায়গা ইয়াতে আক তোমালে দেহ কর্ম করবল আজ্ঞ বিচারে সমূহ ব্যবসায় আজ্ঞা করেছে আর চাকন বনাবল আজ্ঞ বিচারে চাকন বনাবল আজ্ঞা করা হয়েছে আপনার নিয়ম নীতি মত আর দেহ কর্মখানি করবর কারণে আপনার আজ্ঞা করা হয়েছে। হ্যাঁ Oh.
দিও শুনা দিও অ ভাল সমগ্র ফোন কৈছে তুমি আছো কাং কোনা হ'ব কথা গুরুজনাই পবিত্র সমাধি স্থান তাতে আজি এই শ্রী শ্রী ভক্তানন্দ গুরুজনা যে কৃভাগ তিথি তার তিথি উপলক্ষে আমি কি জনসভাপতি আছো আজি দানখনা গয়ার আর সমস্ত গাঁ গয়া গাঁওবুয়া যুবমালে কারিকরি সমস্ত প্রাণী মাত্র শ্রী শ্রী মদাসাত মায়ামা মদাসাত চাবুয়া মদাসাত সত্র সত্রাধিকা প্রভু প্রয়াত শ্রী শ্রী ভক্তানন্দ গুরুজনার তিথি উপলক্ষে আমার জনসভাপতি নাই তথাপিও নিরপেক্ষ ভকতৰ নিরপেক্ষ ভক্তি নিরপেক্ষ ঈশ্বৰ কৃষ্ণ মাধৱ মন্দৰ তাকে সমস্ত Thank you.